Lakhimpur Goriazan nodir upor thoka dolongot brihospotibare bioli bhagot kejonman drugs ahokto jubok aru kejonman porobrahkari ekeloge milito hoisil aru sei somoyte ghoror pra hoteloloi ulai jao buli joa takib husain chaudhuri namor jubok jon goi dolongot uposthit hoisil loge loge drugs ahokto jubok kejon aru drugs porobrahkariye dolongor pra atori jabolai nirdesh disil takib husain chaudhuri কিন্তু তেওলোকৰ নিৰ্দেশ নমনাৰ বাবে তাকিব হুসেইন চৌধুৰীক মৰিয়াই মৰিয়াই নিৰ্দয়ভাৱে হত্যা কৰি মৃতদেহ পেলাই দিছিল গৰিয়াজান নদীত উৰে নিশা সন্ধানহীন হৈ থাকিল তাকিব হুসেইন চৌধুৰী এই সম্পৰ্কত পৰিয়ালৰ লোকে পূৰ্বতে অনুমান কৰিছিল যে কেজনমান ড্ৰাগছ আসক্ত যুৱক আৰু ড্ৰাগছ সৰবৰাহকাৰীয়ে হত্যা কৰিছে তাকিব হুসেইন চৌধুৰী আৰক্ষীক এজাহাৰ দিয়া হৈছিল আৰক্ষীয়ে তিনিজন যুৱকক আটক কৰিছিল এই সম্পৰ্কত সুধা-পোছা কৰিবলৈ কিন্তু এতিয়াও আন চাৰিজন যুৱক মুক্ত আকাশৰ তলতে ঘূৰি ফুৰিছে মুঠ সাতজন অভিযুক্তৰ ভিতৰত মাত্ৰ তিনিজন অভিযুক্তকহে আৰক্ষীয়ে আটক কৰিছে ইফালে শুকুৰবাৰে দিনটো অভিযান চলাই এছডিআৰএফে তাকিব হুসেইন চৌধুৰীৰ মৃতদেহ উদ্ধাৰ কৰে গৰিয়াজান নদীৰ চাপৰি গাঁৱৰ সমীপৰ পৰা এই সম্পৰ্কত আৰক্ষীৰ ভূমিকা ৰহস্যজনক কাৰণ আৰক্ষীয়ে সমগ্ৰ ঘটনাৰ যি ব্যৱস্থা ল'ব লাগিছিল সেই ব্যৱস্থা তেওঁলোকে লোৱা নাই মাত্ৰ তিনিজনক আটক কৰি এই দায়িত্ব সামৰিছে তাকিব হুসেইন চৌধুৰীৰ পৰিয়ালে বিচাৰিছে সাত অভিযুক্তৰ ভিতৰত মুক্ত আকাশৰ তলত ঘূৰি ফুৰা আন যি সাতজন আন যি চাৰিজন অভিযুক্ত আছে তেওঁলোককো আটক কৰি সোধা-পোছা কৰক